নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পল্লৱী শইকীয়াই আপোনালোকক অংকিতান অনিৰ্বাণ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি অংকিতা মানে আমাৰ টুকুমেনাৰ হেপী বাৰ্থডে। হেপী বাৰ্থডেৰ আজি দিনটোত তাইনো কেনেকৈ হেপী বাৰ্থডে পালন কৰে আপোনালোকক অকণমান বোলো দেখাওঁ আমি কি কিনো কৰিব পাৰোঁ তাইৰ বাৰ্থডেত, তাকে আপোনালোকক অকণমান দেখাম বুলি ভাবিছোঁ। আপোনালোকে টুকুমেনা যাতে ভৱিষ্যত উজ্জ্বল হয় তাৰ আশীৰ্বাদ কৰিব বুলি আশা ৰাখিছোঁ। আৰু আজি দিনটো কি কি কৰোঁ আপোনালোকে চাই যাওক। আজি আমাৰ টুকুমাইনাৰ হেপী বাৰ্থডে। হেপী বাৰ্থডে কাৰণে টুকুমাইনাই এটা তুলসী পুলি ৰুব ইয়াতে। কালি মই মাটি ৰেডি কৰি থৈছিলোঁ, তুলসী পুলিটো ৰুই দিয়া, ৰুই দিয়া, মাটি দি দিয়া, মাটি দি দিয়া, মাটি অকণ দি দিয়া, দি দিয়া, কাটি দিয়া, হ'লনে, ৰুই হ'লনে? বান্ধৱীসকল, কামত লাগি থকাৰ বাবে বৰ বিশেষকৈ ভিডিঅ' কৰি দেখাব নোৱাৰিলোঁ কি কি বনালোঁ কি কৰিলোঁ। এনেকৈ অকণমান ভাত মাংস দালি চব্জি এনেকৈ বনাই লগৰ ল'ৰা ছোৱালীকেইটাকে খোৱালোঁ আৰু বৰ বেছিকৈ আপোনালোকক দেখাব নোৱাৰিলোঁ। টুকুমাইনাৰ হেপী বাৰ্থডেৰ কাৰণে সৰুকৈ অকণমান ভিডিঅ' বনাই ৰাখিলোঁ আৰু আপোনালোকক দেখাওঁ বুলি ভাবিলোঁ। এয়াই আছিল আজি টুকুমাইনাৰ হেপী বাৰ্থডে। সকলোৱে যেন আশীৰ্বাদ কৰিব। ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক কমেণ্ট আৰু ছাবস্ক্রাইব কৰি দিব চেনেলটো। টুকুমাইনাৰ ভৱিষ্যত উজ্জ্বলৰ কাৰণে আশীৰ্বাদ কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।